Hi everyone, মই চেনেলে এটা নতুন ভিডিও লৈ মই এতিয়া আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া বাজিছে দুটা মানে ৰাতি দুটা বাজিছে আৰু আজি আমাৰ মানে নাম গোৱা আছিলে আৰু নাম গোৱা শেষ হ'ল ভকত গ'ল খাই বৈ যিহেতু নাম গোৱা ভাত খোৱাও আছিলে সেইকাৰণে আমি কাম বনবিলাক কৰি জাষ্ট আজৰি হৈছোঁ আৰু ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ কাৰণ এইকেইদিন পৰহি আছিলে মানুহৰ বিহু কালি বিহু শেষ হৈছে মানে কি আৰু বন্ধবিলাক আজিৰ পৰা খুলিব আজি এতিয়া মানে এনেকুৱা হৈছে ৰাতি দুটা বাজিছে যিহেতু মোৰ মানে আজি আজি স্কুল খুলিব আজি সোমবাৰ মানে এতিয়া সোমবাৰ হ'ল 12টা বজাৰ পিছত সোমবাৰ হ'ল স্কুলবিলাক খুলিব আৰু কালিলৈকে মানে বহুত বেছি ব্যস্ততা আছিলে আপোনালোকে মোক ইমানেই ফোন মেছেজ কৰিছে কিন্তু মই ৰিপ্লাই দিব পৰা নাই কাৰণ মানুহৰ বিহুৰ দিনাটো বহুত আলহী আপোনালোকে গম পায় বহুত আলহী আহি থাকে আৰু পিছদিনা মানে যোৱাকালি আছিলে আমাৰ ঘৰত সকাম গতিকে ৰাতিপুৱাৰ পৰা বিজি হৈ থাকিবলগীয়া হৈছে আৰু ৰাতিটো সকাম চলি আছে তেনেকুৱাতো বহুত ফোন মেছেজ আহি আছে যি যিখিনি পাৰিছোঁ মাজে মাজে ৰিপ্লাই দিবলৈ চেষ্টা কৰিছোঁ কিন্তু বহুতখিনি ৰিপ্লাই দিব পৰা নাই এতিয়াও মই মেছেজ বহুতৰে অনেই কৰা নাই কাৰণ এতিয়া বাজিলে দুটা মই অন কৰিলেও ৰিপ্লাই দিলেও আপোনালোকেতো শুয়ে গ'ল আৰু মই জাষ্ট মানে আপোনালোকক কথাখিনি ক'বৰ কাৰণে ভিডিঅ'টো এতিয়াই ষ্টাৰ্ট কৰি লৈছোঁ কাৰণ কাইলৈও চাগে বিজিয়ে থাকিম বিহু বুলি ক'তো ওলাই যোৱা হোৱাই নাই ফুৰিবলৈ মেলিবলৈ বুলি কাইলৈ নাজানো ক'ৰবাত যাব লগা হ'বও পাৰে নহ'বও পাৰে বাৰু নাজানো কিন্তু ভিডিঅ'টো এতিয়াই ষ্টাৰ্ট কৰি লৈছোঁ কালি হুঁচৰি আহিছিলে আমাৰ ঘৰলৈ তাৰো অলপ ভিডিঅ' কৰি থৈছিলোঁ আৰু সেইকাৰণে ভিডিঅ'টো কণ্টিনিউ কৰিবলৈ কাৰণে এতিয়া জাষ্ট ভিডিঅ'টো ষ্টাৰ্ট কৰি ল'লোঁ ভিডিঅ'টো শেষলৈকে চাই যাব পিছত কি কি হয় আপোনালোকে ময়ো এতিয়াও গম পোৱা নাই কি কি দিওঁ এইটো ভিডিঅ'ত জাষ্ট আপোনালোকক কথাখিনিহে কৈছোঁ যে মই বিজি থকাৰ কাৰণে ফোনটো ৰিচিভ কৰিব পৰা নাছিলোঁ আৰু খুব সোনকালে ধৰক 21 তাৰিখমানৰ পৰা নতুনকৈ স্ক্ৰীণ প্ৰিণ্টিং আকৌ বনাম মানে ফ্ৰেমবিলাক বনাম গতিকে আপোনালোকে অৰ্ডাৰবিলাক দিব পাৰিব আৰু স্পেচিয়েল অফাৰো দিম অফাৰো থাকিব বহুতখিনি অফাৰ থাকিব সেইখিনি আপোনালোকক মই ভিডিঅ'ৰ যোগেদিয়ে লৈ আহিম আজি এইটো ভিডিঅ'ত বাৰু মই আপোনালোকক নকওঁ যেতিয়া মই সেই ভিডিঅ'টো দিম অফাৰৰ ভিডিঅ'টো তাৰ পাছতহে অফাৰখিনি এপ্লাই হ'ব গতিকে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব স্ক্ৰীণ প্ৰিণ্টিং পাবৰ কাৰণে মোৰ চেনেলটো চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি আপোনালোকৰ ভাইটি ভণ্টি কোনোবা ভণ্টি বা এনেকুৱা খুৰী তেওঁলোকে যদি কৰিব বিচাৰে তেতিয়াহ'লে চেনেলটোৰ লিংকটো শ্বেয়াৰ কৰি দিব আৰু মোৰ ফোন নাম্বাৰটো পাৰিলে শ্বেয়াৰ কৰি দিব কণ্টেক্ট কৰিলে স্ক্ৰীণ প্ৰিণ্টিং অসমৰ যিকোনো ঠাইতে ল'ব পাৰিব গতিকে আজি এতিয়া যিহেতু 2 বাজি গ'ল বেছি দীঘলীয়া কৰি নাথাকোঁ হুঁচৰি আহিছিলে অলপ ভিডিঅ' কৰি থৈছিলোঁ সেয়া আপোনালোকক অলপ দেখাই দিছোঁ আৰু চাই যাওক ভিডিঅ'টো শেষলৈকে